হয় মই এটা উপস্থিত আছো লক্ষীপুৰ যে আঞ্চলিক বন বিভাগ এই আঞ্চলিক বন বিভাগৰ অধীনৰ যি গাঁও এখন আৰু গাঁও এখনত মই উপস্থিত আছো থৰকৰ ভালিপনা নামৰ গাঁওখনত মই উপস্থিত আছো প্ৰথমতে এটা সাম্প্ৰতিক দৃশ্য দেখুৱাৰ কাৰণে যত্ন কৰিম আমাৰ যদি সম্ভৱ হয় কেমেৰা লেন্সত দেখুৱাৰ কাৰণে মই যত্ন কৰিম আমাৰ প্ৰাগনিউজৰ দৰ্শকক নিশ্চয় আমাৰ প্ৰাগনিউজৰ দৰ্শকে দেখিছে যে এই কিছু আঁতৰত যি খেতিপথাৰ আছে খেতিপথাৰৰ কিছু আঁতৰত এজাক বনৰীয়া হাতীয়ে বিচৰণ কৰা পৰিলক্ষিত হৈছে বিগত প্ৰায় তিনিটা বছৰ ধৰি এই বৃহত্তৰ লক্ষীপুৰ আঞ্চলিক বন বিভাগৰ অধীনৰ বিভিন্ন এলেকাত এনেধৰণৰ বন্য হস্তীয়ে এক প্ৰকাৰ তাণ্ডৱ চলাই আহিছে আৰু যি খেতিপথাৰ আছে খেতিপথাৰৰ পৰা আৰম্ভ কৰি যি স্থানীয় লোকৰ ঘৰ বাৰী আছে এই ঘৰ বাৰীত এই বন্য হস্তীয়ে উপদ্ৰৱ চলাই এফালৰ পৰা তহিৰং কৰা পৰিলক্ষিত হৈছে যাৰ ফলত আজি ইয়াৰে ভালুকপনা যি স্থানীয় লোক আছে লোকসকলে আজি আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াতে প্ৰত্যেকে হাতে হাতে প্লে কাৰ্ড লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু যি বন বিভাগ হাই হাই বুলি তেওঁলোকে বেনাৰত লিপিবদ্ধ কৰিছে আৰু লিপিবদ্ধ কৰি তেওঁলোকে দাবী উত্থাপন কৰিছে যে আচলতে যি বন্যহস্তীয়ে যে বিগত তিনিটা বছৰ ধৰি এই যি লক্ষীপুৰ আঞ্চলিক বন বিভাগৰ অধীনত বিভিন্ন এলেকাত যি উপদ্ৰৱ চলাই আহিছিল আৰু উপদ্ৰৱ চলাৰ লগে লগে তাৰ লগে লগে কিন্তু এই যি চলিত বৰ্ষ এই চলিত বৰ্ষত কিন্তু বন্যহস্তীয়ে নজনকৈ লোকৰ প্ৰাণ কাঢ়ি নিলে অৰ্থাৎ নজনকৈ লোকে বন্যহস্তীয়ে আক্ৰমণত মৃত্যুবৰণ কৰিবলগীয়া হৈছে এনে দুখজনক পৰিৱেশৰ মাজত এই যিসকল স্থানীয় লোক আছে এই অঞ্চলৰ লোকসকলে তেওঁলোকে বসবাস কৰি থাকিবলগীয়া হৈছে নিশাটো হোৱাৰ লগে লগে তেওঁলোকে এক অজান আশংকাত মানে এজন অজান শংকাত তেওঁলোকে দিন অতিবাহিত কৰিবলগীয়া হৈছে এটা ৰাতিও তেওঁলোকে টোপনি মাৰিব নোৱাৰাৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছে প্ৰতিদিনে তেওঁলোকে যি বন্যহস্তী যি উপদ্ৰৱ প্ৰায় তিয়াল্লিছটাকৈ বন্যহস্তীয়ে এই যি অঞ্চলসমূহত বিগত তিনি বছৰ ধৰি উপদ্ৰৱ চলাই আহিছে তাৰ পৰিপ্ৰেক্ষিতত কিন্তু এই স্থানীয় লোকসকল আজি কিন্তু এক প্ৰকাৰ শংকিত হৈ পৰিছে আৰু যাৰ ফলত কিন্তু বন বিভাগে এই ধৰণৰ কোনো ধৰণৰ এই যি বন্যহস্তী খেতিপথাৰ কোনো ধৰণৰ আজিলৈকে ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত কিন্তু তেওঁলোকে আজি উপায় নাপায় এনেধৰণৰ সংবাদ মাধ্যমৰ প্ৰাগনিউজৰ সন্মুখত এনেধৰণৰ প্ৰতিবাদ কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে যাতে যি বন বিভাগে হওক বা যি চৰকাৰৰ বনমন্ত্ৰী আছে বনমন্ত্ৰীয়ে যাতে এই ক্ষেত্ৰত অন্তত উচিত পদক্ষেপ এটা গ্ৰহণ কৰে আৰু পদক্ষেপ গ্ৰহণ কৰি যাতে এনেধৰণৰ এক যি বন্যহস্তীৰ যি বৃহৎ জাক এই বৃহৎ জাকটো যাতে খেতিপথাৰ ব্যৱস্থা কৰে এই ক্ষেত্ৰত ইয়াৰে স্থানীয় লোক আছে তেওঁলোকৰ পৰা মতামত জনাৰ কাৰণে মই চেষ্টা কৰিম নিশ্চয় আপোনাৰ ইয়াৰে ঘৰ এইটো আপোনাৰ প্ৰায় বহুত বছৰ ধৰি আজি তিনি চাৰি বছৰ ধৰি আমাৰ লক্ষীপুৰ সংমণ্ডলৰ অধীনত বহুত ধৰণৰ এনেকুৱা ক্ষতিসাধন কৰিলে মানুহৰ ঘৰ বাৰী মানুহৰ ইতিমধ্যে নজন মানুহ এতিয়া মৃত্যুবৰণ কৰিব লগা হৈছে তাৰপিছতো কিন্তু অসম চৰকাৰৰ বন বিভাগে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু আন নেকি ইয়াত মানুহে শ খেতিয়কে আজি মূৰৰ ঘাম মাটিত পেলাই যি খেতি কৰিলে সেই খেতিৰ আজি ক্ষতিপূৰণ পোৱাৰ আজিলৈকে তেওঁলোকে নাপালে যাৰ ফলত আজি জীয়াটো ভুগিব লাগে আজি আপোনালোকে নিশ্চয় জানে লকডাউনৰ ফলত মানুহ হাঁহ নচৰা অৱস্থা তাৰপিছতো কিন্তু অসম চৰকাৰে বাৰম্বাৰ সেই মানুহবিলাকৰ ক্ষতিপূৰণৰ ক্ষেত্ৰত বিলম্ব কৰি আছে আৰু সেইকাৰণে আমি দাবী উত্থাপন কৰিব বিচাৰিছো যে গোৱালপাৰা জিলাত সাংঘাটিক ধৰণৰ হাতী মানুহৰ সংঘাত চলি থাকে বা হাতীৰ দ্বাৰা বহুত মানুহৰ গৃহহাৰা হৈছে আজি মানুহে বহুত ক্ষতিসাধন হ'ব লগা হৈছে আজি জীৱন সম্পত্তি নিৰাপত্তা নাইকিয়া হৈছে আজি কোনোবা আলফা মাৰিলে কোনোবা কিবা মাৰিলে কিন্তু তেওঁলোকৰ ক্ষতিপূৰণ দিয়ে কিন্তু সেই মানুহ মৰাৰ পিছতো কিন্তু আজিলৈকে বহুত মানুহক আজি ফৰেষ্টৰ মাটি বহা বুলি খাচ মাটি বুলি তেনেকুৱা কয় সেই মানুহবিলাক ক্ষতিপূৰণ দিলে আন নেকি ক্ষতিপূৰণ মানুহ মৰিলেতো নাপায় এইটো বেলেগ কথা কিন্তু ক্ষতিপূৰণখিনিও এই মানুহবিলাক আজিলৈকে দিয়া নাই আৰু ইয়াৰ কাৰণে আমি চৰকাৰক নিশ্চিতভাৱে বিজ্ঞানসন্মতভাৱে এই হাতীক কেনেকুৱা ৰক্ষণাবেক্ষণ দিব পাৰে সেই কামটো অকৃষিকৃ কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিব বিচাৰোঁ আৰু এটা কথা এই বনা অঞ্চলবিলাকত তেওঁলোকে কল খেতি অঞ্চল অন্তত কল খেতি কৰিব পাৰে নহ'লে জনা অঞ্চলত আহি তেনেকে খেতিপথাৰবিলাক খেতি নষ্ট নকৰিলেহেঁতেন আৰু আন নেকি সকলো মানুহ খেতি কৰিম বুলি খাজনা চৰকাৰক দি আহিছে ইয়াৰ বিনিময়ত অন্তত ক্ষতি হলে আজি কৃষি বিভাগে যদি কেতিয়াবা খেতি ক্ষতি হয় ক্ষতিপূৰণ দিয়ে কিন্তু কথাটো হ'ল আজি হাতীয়ে যেতিয়া খেতি নষ্ট নকৰে যি খেতিয়ে নহওক সেই ক্ষতিপূৰণ নিদিয়ে যাৰ ফলত সদায় মানুহবিলাক যমৰ যন্ত্ৰণাত ভুগি আহিছে যে ক্ষতিপূৰণ ক্ষেত্ৰতে হওক বা নিৰাপত্তাৰ ক্ষেত্ৰত হওক ইয়াৰ কাৰণে অতি শীঘ্ৰে এই হাতীটো অন্য
অরণ্যক লই যাওয়ার কারণে আমি দাবি উঠাব। হ্যাঁ, নিশ্চিতভাবে একটা কথা কব লাগবে যে আসলে এক ত্রাসও সৃষ্টি করেছে এই যে বৃহৎ বনরী হাতির জাতটি, আসলে ত্রাসও সৃষ্টি করেছে এই সমগ্র অঞ্চল। আর যার ফলত এনে ধরনের প্রত্যেকে হাতে হাতে এই কল স্থানীয় লোক আছে, এলোকে হাতে হাতে এনে ধরনের বেনার লই যখন সরকার হায় হায় বন বিভাগ হায় হায় এনে ধরনের কেতবর বাক্য লিপিবদ্ধ করে এনে ধরনের প্রতিবাদ সাব্যস্ত করবলগিয়া আছে। এগারী বৃদ্ধ লোক আছে, আপনি নিশ্চয় খেতে করে, আপনি নিশ্চয় খেতে করে, আপনি খেতে করে বিঘা খেতে করেছে? স্যার, মই 5 বিঘা খেতে করেছিলাম, তার ধরলক খেতে মানে অল্প বেমার হয়েছে। আমি সরকার বিভাগের তরফের মেম্বার ইউনিট মেম্বার আছিল, তখন দাবি জানাইছো যে আমার খেতে বোলে ইমান বেমারত হেরি হয়েছে যে আমার গাঁত এটা এগ্রিকালচারের পর ধর পথার কমিটি বনাইছে, তারপর খেতে পথার মানে অসিন রোগত আক্রান্ত হয়েছে, আর আক্রান্ত হওয়ার পিছতে কিন্তু বনরিয়াহাতিংস করে আছে ক্ষতিপূরণ যাতে দিয়ে। নিশ্চিতভাবে এগারী যুবক আছে, যুবকের ওসরে যাম, তুমি এই ক্ষেত্রে কি কবা, কিমান দিন ধরে আসলে তোমালোক এই অঞ্চলবিল বনরিয়াহাতিয়ে এনে ধরনের উপদ্রব চলাইছে? বহুদিন হল এই খেতে পথারবিল নিশ্চয় এনে ধরনের তহিলং করেছে, আর এই ক্ষেত্রে নিশ্চয় প্রভাব পড়ব, নিশ্চয় প্রভাব পড়ব। হ্যাঁ, নিশ্চিতভাবে একটা কথা কব লাগবে যে আসলে এই বিগত 3 বছর ধরে, মানে পূর্বে কৈছে যে বিগত 3 বছর ধরে এই বনরে বৃহৎ হাতির জাকটো এই এই অঞ্চল অর্থাৎ লক্ষ্মীপুর আঞ্চলিক বন বিভাগের বিভিন্ন অঞ্চল এনে ধরনের তাণ্ডব চলাই আছে, আর যার ফলত কিন্তু আজি বন বিভাগে কোনো ধরনের আজিলেকে কোনো ধরনের ব্যবস্থা গ্রহণ নকলে, আর যার ফলত এনে ধরনের স্থানীয় লোক আছে এই স্থানীয় লোকসকলে এনে ধরনের বন বিভাগের বিরুদ্ধে এক প্রকার জেহাদ ঘোষণা করবলগিয়া হয়েছে, এনে ধরনের ওলাই আহে হাতে হাতে প্লেকার্ড লৈ তেওঁলোকে প্রতিবাদ সাব্যস্ত করবলগিয়া হয়েছে, যাতে অন্তত বন বিভাগে এই ক্ষেত্রে কিনা একটা গুরুত্বপূর্ণ ভূমিকা গ্রহণ করে, যাতে এই যে বনরিয়া হাতির জাক আছে, বৃহৎ বনরিয়া হাতির জাকটুক যাতে খেদি পুটে তার ব্যবস্থা করার কারণে দাবি সজোরে দাবি উত্থাপন করেছে।